অগ্নিলাভ শিৱ মন্দিৰলৈ স্বাগতম। আজি দেওবাৰ আৰু এতিয়া দেওবাৰৰ ৰাজহুৱা বন্তি গছ প্ৰজ্বলন কৰিবলৈ লোৱা হৈছে। যিসকল ভক্ত ইয়াত আহি উপস্থিত আছে আৰু যিসকল ভক্তই অনলাইন যোগে অগ্নিলাভ বাবাৰ সেৱা লয়, ভক্তসকলে মনৰ পৰা সেৱা ল'ব পাৰিব। এই ৰাজহুৱা বন্তি গছ প্ৰজ্বলন কৰাৰ সময়তে আপোনালোকৰ প্ৰাৰ্থনাসমূহ বাবাক জনাব পাৰিব। যিসকল ভক্তই অনলাইন যোগে সেৱা লৈ আছে বা দূৰ দূৰণিৰ পৰাই বাবাৰ সেৱা লয়, সেই ভক্তসকলে অগ্নিনাভ বাবাৰ নামতে এগজি বন্তি নিজ গৃহতে দি অগ্নিনাভ বাবাক সেৱা কৰিলেই ফলপ্ৰাপ্তি হয়। গতিকে হৃদয়ৰ পৰা আপোনালোকে বাবাক সেৱা জনাব, তাতেই আপোনালোকে বাবাৰ আশীষ প্ৰাপ্তি হ'ব। আমাৰ অগ্নিনাভ শিৱ মন্দিৰ প্ৰতি বুধবাৰ আৰু শনিবাৰে বন্ধ থাকে। এই বন্ধ দিন দুটাত মন্দিৰৰ গেট কোনো কাৰণতে খুলি দিয়া নহয়। গতিকে দূৰ দূৰণিৰ যদি ভক্ত আহে, ভক্তসকলে এই বন্ধ বাৰ দুটাত যাতে নাহে সেই কথাটোৰ প্ৰতি অলপমান লক্ষ্য ৰাখিব। যিহেতু আপোনালোক দূৰ দূৰণিৰ পৰা আহি যদি অগ্নিনাভ মন্দিৰৰ সন্মুখৰ পৰা ঘূৰি যাবলগীয়া হয়, আপোনালোকৰ লগতে আমাৰো বহুত দুখ লাগে। কিন্তু আমাৰ মন্দিৰৰ গেট খুলি দিয়া নহয় বাবে আমি বাধ্য, সেইবাবে আপোনালোকে যাতে মনত দুখ নাপায় আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। এতিয়া ৰাজহুৱা বন্তি গছ প্ৰজ্বলন কৰা হ'ব। সমূহ ভক্তবৃন্দই মনৰ পৰাই বাবাক সেৱা লওক আৰু যিসকল ইয়াতে আহি উপস্থিত আছে নিজ নিজ স্থানৰ পৰাই এই ৰাজহুৱা বন্তি গছ আপোনালোকে নিজে প্ৰজ্বলন কৰিছে বুলি মনৰ পৰা ভাবি বাবাক প্ৰাৰ্থনা জনাব। ধন্যবাদ।